প্রসঙ্গ তিনিচুকীয়া চলা আলফা স্বাধীনৰ বিৰুদ্ধে অভিযান তিনিচুকীয়া তীব্ৰতৰ হৈ পৰিছে আলফা স্বাধীনৰ বিৰুদ্ধে অভিযান কাকপথাৰৰ পাছত বৰদুমছাত আৰক্ষীৰ হৈতে সন্দেহজনক আলফা স্বাধীনৰ সদস্যৰে গুলিয়াগুলীৰ ঘটনা ঘটি গল এক প্ৰতিবেদন কাকপথাৰৰ কপনি বৰদুমছাত প্ৰতিধ্বনি কাকপথাৰৰ দপথাৰ গাঁৱত জ্ঞান অসমৰ মৃত্যুৰ পাছৰে পৰা তিনিচুকীয়াৰ অৰুণাচল সীমান্তত চলিছে সেনা আৰক্ষীৰ ধাৰাবাহিক অভিযান ৰূপম অসমৰ নেতৃত্বত দপথাৰৰ পৰা পলায়ন কৰা আলফা স্বাধীনৰ পাঁচজনীয়া দলক সেনা আৰক্ষীৰ টাৰ্গেট সেই দলটোৰ সন্ধান কৰি থাকোঁতেই বৰদুমছাৰ ঋতু কঠালগুৰিত সেনা আৰক্ষীৰ সন্মুখতেই উফৰি পৰিলে এটা গ্ৰেনেড লগে লগে গুলিৰে প্ৰত্যুত্তৰ দিলে সেনা আৰক্ষীয়ে হাবিৰ মাজৰ পৰাও চলিল ধাৰাসাৰ গুলিবৰ্ষণ কিন্তু হতাহত নহ'ল কোনো এটা পক্ষৰেই কোনো এজন লোক গ্ৰেনেড বা তেনেকুৱা টাইপৰ ইউবিজেল কিবা মাৰিছিলে তাৰপিছত আমি গুলি প্ৰত্যুত্তৰ দিলোঁ প্ৰত্যুত্তৰ দিয়াৰ পিছতো কোনো এতিয়ালৈকে আমি বিশেষ খবৰ পোৱা নাই কি হয় কি হৈছে কি নহৈছে প্ৰথমে হাতী খেদিবলৈ কোনোবাই ফটকা ফুটোৱা বুলি ভাবিছিল ঋতু কঠালগুৰিৰ ৰাইজে এই হাবিখনত মানে প্ৰায় হাতী আহি থাকে তেনেকৈ মানে ৰাইজে কেতিয়াবা গম পালে মানে ফটকা ফুটায় এতিয়া ফটকা আমি প্ৰথম যেতিয়া ভাবিছোঁ সেই ফটকা ফুটাইছে বুলি হাতী আহিছে বুলি ভাবিছিলোঁ তাৰ অলপ দেৰি পিছত শুনিছোঁ আকৌ মানে তেনেকৈ আৱাজটো শুনিছোঁ শুনাত মানে দেউতা কৈছোঁ যে নহয় দেই কিবা বেলেগহে গোহালি নুসুমোৱা গৰু বিচাৰি যাওঁতেহে একাংশই উমান পালে ঘটনা দুয়োপক্ষৰ গুলীয়াগুলীত আবদ্ধ হোৱাত আতংকিত হৈ পৰিল লোকসকল অলপ গৰু বিচাৰি গৈছিলোঁ তেতিয়া মানে মই এইখিনিতে আছিলোঁ জাষ্ট তেতিয়া সিহঁতি ফায়াৰিং কৰিছিলে ইয়াত ফায়াৰিং কৰি থাকোঁতে তাৰমানে দূৰৰ পৰা আৱাজ এটা শুনিলোঁ ফাৰ্ষ্টেই তাৰপিছত সেই সিহঁতি মানে ফায়াৰিং কৰিছে তাৰপিছত মই ইয়াতে ৰখি আছোঁ তাৰ ভয় লাগিছে এইফালে যাবলৈ ফায়াৰিং হৈ আছে তাৰপিছত ওপৰফালেদি গুলি গৈ আছে মই তেতিয়া অলপ অলপ ভয় লাগিছে আনকি ঘৰৰ কাষতে গুলিৰ শব্দ শুনাৰ লগতে একাংশই দেখিলে চকু চাট মাৰি ধৰা ফিৰিঙতেই এতিয়া আপোনালোকৰ গাঁও অঞ্চলত সকলোকে কিবা সোধপোচ কৰিছে নেকি বা কিমান দেৰিকৈ তেওঁলোকে এটা অভিযান কালি এটি চলাই আছিলে কোৱা নাই একো সোধপোচ কোৱা নাই কালিও কোৱা নাই আজিও কোৱা নাই শনিবাৰে নিশা 8 বজাৰ পৰা এতিয়াও বৰদুমছাত চলি আছে সেনা আৰক্ষীৰ অভিযান ৰূপম অসমৰ নেতৃত্বত পাহাৰৰ পৰা নামি অহা আলফা স্বাধীনৰ পাঁচজনীয়া দলক বিচাৰি ঘেৰি ধৰিছে সমগ্ৰ অঞ্চল সেনাবাহিনীয়ে বিপৰীতে সেনা আৰক্ষীৰ এই অভিযান দীৰ্ঘস্থায়ী হোৱাৰ আশংকাত শংকিত হৈ পৰিছে বৰদুমছাৰ ৰাইজ তিনিচুকীয়াৰ পৰা উপাসনা গোস্বামী আৰু ডিগবৈৰ পৰা ৰীণা কাকতি গগৈৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আৰু এই গোটেই ঘটনাৰ যিধৰণে বিৱৰণ দাঙি ধৰিছে তাত স্থানীয় লোকসকলে তেওঁলোকে কিছু কথা উল্লেখ কৰিছে আৰু আৰু এই মুহূৰ্তত আমি ফোনযোগে আমি এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ আমাৰ ডিগবৈৰ সাংবাদিক ৰীণা কাকতি গগৈৰ সৈতে ৰীণা দেখা গৈছিল অভিযান চলিছিল তাৰপিছত প্ৰতিক্ৰিয়া আমি ৰাইজৰ কথাখিনি শুনিছোঁ তেওঁলোকে গুলিৰ শব্দ শুনিছিল ফটকা ফুটা বুলি ভাবিছিল আৰু তাৰপিছত বাকীখিনি ছবি তেওঁলোকৰ সন্মুখত স্পষ্ট হৈ পৰিছিল এতিয়া কি নিশ্চয়কৈ গীতাশ্ৰী এটা কথা মন কৰিবলগীয়া যিহেতু তিনিচুকীয়া জিলাখনতে তুৰপাৰ লগাইছে যি সেনা আৰক্ষীৰ লগতে যি আলফাৰ লগত যি সংঘৰ্ষ এই সংঘৰ্ষ এতিয়া সমগ্ৰ তিনিচুকীয়া জিলাখনতে তুৰপাৰ লগাইছে আৰু ইতিমধ্যে দেখা গৈছে সৰ্বসাধাৰণ যি গাঁওবাসী ৰাইজ সেই গাঁওবাসী ৰাইজ এতিয়া ইয়াৰ মাজত এতিয়া আতংকিত হৈ পৰিছে কিয়নো কাকপথাৰ দপথাৰৰ যি এনকাউণ্টাৰ ঘটনা সেই এনকাউণ্টাৰ ঘটনাৰ পিছতে ইতিমধ্যে দেখা গৈছে যোৱাকালি বৰদুমছাৰ কুজুপথাৰৰ যি গুলীয়াগুলী ঘটনা সংঘটিত হৈছে আৰু সেই ঘটনাক লৈ আজি পৰ্যন্ত চেপা উত্তেজনাই বিৰাজ কৰি আছিল সেই গাঁওখনৰ অঞ্চলবাসী ৰাইজৰ মাজত আৰু উল্লেখনীয় বিষয় এটাই হৈছে কিয়নো হঠাৎ যোৱাকালি যিহেতু 8:30 বজাত নিশা সেই গাঁওখনত এক গুলীয়াগুলী ঘটনা যিহেতু শব্দ শুনিব পাইছিলে সেই গাঁৱৰ স্থানীয় বাসিন্দাসকলে আৰু তাৰ পাছতে দেখা যায় গাঁৱৰ স্থানীয় বাসিন্দাসকলে যিহেতু তাত হাতী খেদাবলৈ সেই গুলি ফুটোৱাবলৈ তেওঁলোকে ভাবিছিল কিয়নো প্ৰায় সেই গাঁওখনত এনেদৰে হাতী জাক আহে আৰু তাৰ বাবে তেওঁলোকে গুলি ফুটোৱা তেওঁলোকে দেখিছিল কিন্তু হঠাৎ যিহেতু দেখা গৈছে যে সেই গুলি ফুটোৱাৰ যি লক্ষণ সেই লক্ষণ কিছু পৃথক আছিল তাৰপাছত কিছু প্ৰত্যক্ষদৰ্শীয়ে আমাক আজি নিজে সেই স্থানৰ উপস্থিততে জানিবলৈ দিছে যে সেই গুলি ফুটোৱাৰ পিছত তেওঁলোকে কিছু ফিৰিঙতিৰ দৰে দৃশ্য দেখা পাইছিল যাৰ বাবে তেওঁলোকে সঠিকভাৱে আমাক কৈছে যে সেই গুলি আৰক্ষী আৰু হয়তো কোনো উগ্ৰপন্থী সংগঠন দল বা ৰূপম অসমৰ নেতৃত্বত দলৰ বুলি সন্দেহ প্ৰকাশ কৰিছে ইতিমধ্যে যোৱাকালিৰে পৰা সমগ্ৰ সেই গাঁও অঞ্চল আৰক্ষী আৰু সেনাবাহিনীয়ে অভিযান তীব্ৰতৰ কৰি তুলিছে আজি যিহেতু আমি সেই গাঁওখনত উপস্থিত হৈছিলোঁ আৰু দেখা পাইছিলোঁ নিজে যে তন্নতন্নকৈ সেই গাঁওখনত এখন ডিব্ৰু নদী আছে আৰু সেই ডিব্ৰু নদী পাৰত যি বনাঞ্চল এৰিয়া সেই বনাঞ্চলিক যি এৰিয়া সমগ্ৰ এৰিয়া সেই সেনাবাহিনীৰ লোক আৰু আৰক্ষী বিষয়ববীয়াসকল উপস্থিত হয় তেওঁলোকে অভিযান অব্যাহত ৰাখিছিল
যিকোনো মুহূৰ্ততে অভিযান হয়তো আকৌ আৰম্ভ হৈ যাব পাৰে, হয়তো অভিযান চলাবলৈ সাজু হৈ আছে এফালে সেনা আৰক্ষী। নিশ্চয়কৈ যিহেতু গীতাশ্ৰী এটা কথা ক'ব লাগিব, তিনিচুকীয়া জিলা আৰক্ষী প্ৰশাসন সকলো মুহূৰ্ততে যিহেতু তেওঁলোকে প্ৰস্তুত হৈ আছে, কিয়নো ৰূপম অসমৰ নেতৃত্বত এটা দল, যিহেতু এটা দল আজি তিনিচুকীয়া জিলাৰ বিভিন্ন প্ৰান্তত তেওঁলোকে বিয়পি আছে, তেওঁলোকৰ বিভিন্ন প্ৰান্তত তেওঁলোকে বাহৰ পাতি আছে, আৰু যাকে লৈ এতিয়া চিন্তিত হৈ পৰিছে অসম আৰক্ষী তথা সেনাবাহিনীৰ লোক। আৰু তেওঁলোকে দিনে নিশাই সেইবাবে আমি জানিব পাৰিছোঁ যে এনেদৰে অভিযান তীব্ৰতৰ কৰি তুলিছে তেওঁলোকক যিহেতু আটক কৰিবৰ বাবে, কিন্তু তেওঁলোকে যিহেতু সক্ষম হোৱা নাই, কিয়নো ৰূপম অসমৰ নেতৃত্বত এই দলটো যিকোনো প্ৰকাৰে ওলাই যাবলৈ সক্ষম হৈছে। ঠিক তাৰে এটা উদাহৰণস্বৰূপে যোৱাকালি হোৱা ঘটনাটো বুলি আমি ক'ব লাগিব। আৰু যিহেতু যোৱাকালি যি ঘটনা ঘটিছিল, সেই ঘটনাৰ আলম লয় ৰূপম অসমৰ নেতৃত্বতে সেই দলটো আছিল বুলি যিটো অসম আৰক্ষী লগতে তিনিচুকীয়া জিলা আৰক্ষী প্ৰশাসনে সন্দেহ প্ৰকাশ কৰিছে। আৰু এটা কথা লক্ষণীয় বিষয়ে, যিখন ডিব্ৰু নদী, সেই ডিব্ৰু নদীখন পাৰ হোৱাৰ লগে লগে জাগুন অঞ্চল লগতে অসমৰ অঞ্চল সীমান্তৱৰ্তী মেও অঞ্চল যিহেতু পাব পাৰি, গতিকে সেই অঞ্চলত যিহেতু যোৱাকালি গুলীয়াগুলি হৈছিল, গতিকে সেনা আৰু আৰক্ষীৰ মাজত সেই যি আলফাৰ স্বাধীনৰ যি সদস্যসকলক গুলীয়াগুলি হৈছিল সন্দেহ প্ৰকাশ কৰিছে। তাৰপাছত যিহেতু স্থানীয় লোকে কিছু সন্দেহ কৰিছে যে সেই স্থানত বা আলফা যি সদস্য কেডাৰ দল, সেই দল যিহেতু তাৰপৰা ওলাই গৈছে। কিন্তু এটা লক্ষণীয় বিষয় যিহেতু কিতা আছে, আমি ক'ব লাগিব সেনা আৰক্ষী আৰু সেনা আলফা স্বাধীনৰ যি সংঘৰ্ষ চলি আছে সঘনাই, তাৰ মাজতে কিন্তু নিৰীহ যিসকল লোক, সেই লোকসকলৰ বহু কষ্ট ভুগিবলগীয়া হৈছে। কিয়নো নিৰীহ লোকসকলৰ যিটো জলযন্ত্ৰণা তেওঁলোকে ভুগিবলগীয়া হৈছে, কিয়নো তেওঁলোকে বহুত আতংকিত হৈ পৰিছে। গতিকে সেই আমি যি স্থানত উপস্থিত হৈছিলোঁ গাঁওখনত, তাত সৰ্বসাধাৰণ ৰাইজে আমাক অনুৰোধ জনাইছিলে যে সেই যি গুলীয়াগুলি ঘটনা বা সংঘৰ্ষ ঘটনা, তাৰ বাবে যাতে সেই গাঁওখনৰ সমাজতে কোনো প্ৰভাৱ নপৰে, তাৰ বাবে চৰকাৰ তথা প্ৰশাসন তেওঁলোকে আহ্বানো জনাইছিল। আতংকিত বা তেওঁলোক চিন্তিত উদ্বিগ্ন হৈ আছে। ৰীণা, লগতে জানিবলৈ বিচাৰি, কিবা অস্ত্ৰ শস্ত্ৰ বা কিবা ঘটনাস্থলীৰ পৰা কিবা তেনেকুৱা উদ্ধাৰ হোৱাৰ কিবা খবৰ আহি পৰিছে নেকি? নিশ্চয়কৈ যিটো গীতাশ্ৰী, যোৱাকালি যিহেতু 8:30 বজাত ঘটনা সংঘটিত হৈছিল বুলি আমি স্থানীয় লোকৰ মতে জানিব পাৰিছোঁ বা আৰক্ষীৰ প্ৰশাসনৰ মতে আমি গম পাইছোঁ, কিন্তু তাৰপাছত এটা তীব্ৰতৰ কৰি তুলিছে সেনা আৰক্ষী দলে অভিযান। কিন্তু আজি যি সন্ধিয়ালৈকে অভিযান চলাইছিল, তন্ন তন্নকৈ তেওঁলোকে ড্ৰোন পৰ্যন্ত ইউজ কৰিছিল বুলি আমি জানিব পাৰিছোঁ। উদ্ধাৰ কৰিবলৈ তেওঁলোকে সক্ষম, আৰু ইতিমধ্যে কোনো হতাহত খবৰো আমালৈ অহা নাই গীতাশ্ৰী। গতিকে সমগ্ৰ ঘটনাৰ সত্যসত্যতা কিমান দূৰ বা কেনেদৰে আলফাৰ সদস্যসকল তাৰপৰা ওলাই যাব পালে বা ৰূপম অসমৰ নেতৃত্বতে সেই দল আছিল বা আন কোনোবা আছিল, সেই সমগ্ৰ ঘটনা তদন্ত অৰ্থতে পোহৰলৈ আহিব গীতাশ্ৰী। নিশ্চয়কৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ ৰীণা, আমাক গোটেইখিনি কথা জনালে। সেই আমাৰ সাংবাদিক ৰীণা কাকতি গগৈ, তেওঁ সেই ঠাইডোখৰলৈ গৈছিল আৰু তাত ৰাইজৰ সৈতে কথা পাতিছিল। গাঁওবাসী যথেষ্ট আচলতে এক প্ৰকাৰ ক'বলৈ গ'লে উদ্বিগ্ন হৈ আছে আৰু সমগ্ৰ ঘটনা তেওঁলোকে ইতিমধ্যে বিৱৰি কৈছে প্ৰতিবেদনত। আপুনি সেই ভাষ্য শুনিছে।